Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 2 এক্সাৰসাইজ 2.3 ৰ কোৱেশ্চন নম্বৰ 6 ৰ থাৰ্ড পাৰ্টটো কৰাম আৰু ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিওত মই এই কোৱেশ্চনৰ আগৰ দুইটা পাৰ্ট কৰাই দি দিছো যিকিটা লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা 3 নম্বৰ পাৰ্টটো চাও সো কোৱেশ্চনে কি কৈছে x⁴ minus 2x³ minus 26x² plus 54x minus 27 বহুপদটোৰ দুটা শূন্য 3√3 আৰু -3√3 ইয়াৰ বাকি কিটা শূন্য নিৰ্ণয় কৰা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কি কৈছে মই ভালদৰে বুজাইছো সো কোৱেশ্চন আমাক এনেকুৱা এটা সমীকৰণ দিছে আৰু কৈছে কি এই সমীকৰণৰ দুটা শূন্য হৈছে এটা 3√3 আনটো হৈছে -3√3 তেনেহলে এই সমীকৰণটোৰ বাকি কিটা শূন্য আমি উলাব লাগে তেনেহলে ছাত্ৰছাত্ৰীসকল কেনেকুৱা উলাম সোৱা যি দুটা শূন্য আছে এই বহুপদটোৰ দিয়া আছে যে কিটা শূন্য সেই শূন্য কিটাৰে আমি এটা বহুপদ বনাম আৰু বহুপদ বনাই পেলাই এই বহুপদক হৰণ কৰি দিম আৰু হৰণ কৰিলে কি হ'ব এই শূন্য দুটাৰ অংশ উলাই যাব উলোৱাৰ পিছতে ভাগফল যি থাকিব মানে কি এইখিনি বাকি শূন্যৰ অংশ থাকিব আৰু সেই ভাগফলৰ পৰা আমি বাকি শূন্য দুটা উলাই লম তেনেহলে ছাত্ৰছাত্ৰীসকল প্ৰথমতে আমি শূন্য দুটাৰ পৰা এটা বহুপদ বনাও আৰু কেনেকৈ বনাম দুইটাক মই x ৰ ভ্যালু হিচাপে লৈ লও এবাৰ x = এইটো লিখো এবাৰ x = এইটো লিখো সোৱা x = এবাৰ এইটো 3√3 আৰু এবাৰ এইটো x = -3√3 এতে সোৱা ইয়াৰ পৰা মই বহুপদ কেনেকৈ বনাম ইয়াতে সোৱা x টো ৰাখি দিও এতিয়া তোমালোকে এই 3√3 যেটো দেখি আছা এটো +3√3 ইকুৱেলৰ এই সাইডত লৈ আহা এটো -3√3 হৈ যাব আৰু এটো ব্ৰেকেটত ভৰাই লোৱা তাৰ পিছতে এটো এনেকুৱা কৰিবা x ৰাখি দিবা আৰু -3√3 ইকুৱেলৰ এই সাইডত লৈ আহিবা এটো +3√3 হৈ যাব আৰু এটো ব্ৰেকেটত লৈ লবা এতিয়া এটো এটা সূত্ৰত গৈ আছে a - b * a + b মই সূত্ৰটো ইয়াতে লিখি দেখুৱাই আছো সো এটো সূত্ৰ a - b * a + b এই হিচাপত থাকিলে আমি a² - b² লিখিব পাৰো তেনেহলে ইয়াতে সোৱা এটো x ক তোমালোকে a ধৰা আৰু 3√3 ক b ধৰা তেনেহলে a - b * a + b এই ফৰ্মত আছে তেনেহলে ইয়াতে আমি a² - b² ফৰ্মত লিখিব পাৰিম তেনেহলে a² মানে x² - b² মানে 3√3 হোল স্কয়াৰ মানে পুৰাটোৱে মিলি পেলাই b হৈছে b² মানে পুৰাটো হোল স্কয়াৰ হ'ব এতিয়া সো আমি ক্যালকুলেট কৰিম x² ৰ x² ৰাখিম মাইনাসৰ মাইনাস 3² কিমান হ'ব 9 হ'ব তাৰ পিছত 3√3 সো এইবোৰ পূৰণ হৈ আছে তেনেহলে পূৰণ চিন দি দিও আৰু √3 ৰ ওপৰৰ স্কয়াৰ কি হ'ব স্কয়াৰ ৰুট কেনসেল হৈ এটো 3 হৈ যাব তাৰ পিছত এটো এনেকুৱা হ'ব যে x² - 9 × 3 = 27 এইটো বহুপদ বনিছে শূন্য দুটাৰ পৰা এতিয়া এই বহুপদৰে আমি এই বহুপদটোক হৰণ কৰিম হৰণ কৰিলে শূন্য দুটাৰ অংশ উলাই যাব আৰু ভাগফল যি থাকিব তাৰ পৰা আমি বাকি শূন্য উলাম তেনেহলে হৰণ কৰি আছো সো মই ইয়াতে হৰণ কৰি আছো সো ইয়াতে মই হৰণ কৰিবলৈ লৈছো এতিয়া এটো হৰণ কৰিম গতিকে এটো মই ভিতৰত বহুৱাম সো ছাত্ৰছাত্ৰীসকল কোৱেশ্চনত যেনেকুৱা আছে কোৱেশ্চনৰ পৰা চাই মই ভিতৰত বহুৱাই দিছো কাৰণ এটো হৰণ কৰিম আৰু এটোৰে হৰণ কৰিম গতিকে এটো নি বাহিৰত বহুৱাম x² - 27 এতে সব বহুৱা হৈ গৈছে এতিয়া হৰণটো সোৱা হৰণ কৰাৰ আগতে এটো চাব লাগে যে বহুৱাইছা যে বহুৱাৰ আগতে খজুৱা আছে নেকি খজাই পেলাই বহুৱাব লাগে তেনেহলে এটো খজুৱা আছিল যেনেকুৱা আছে তেনেকুৱা বহুৱাইছো এটো খজুৱা আছে যেনেকুৱা আছে তেনেকুৱা বহুৱালো এতিয়া খজুৱাটো তোমালোকে চাবা কেনেকুৱা ছাত্ৰছাত্ৰীসকল সবতকে ডাঙৰ পাৱাৰ থকাটো আগত থাকিব লাগে তাৰ সৰুটো তাৰ পিছত তাৰ সৰুটো তাৰ পিছত তাৰ সৰু তাৰ পিছত লাষ্টত সংখ্যা থাকিব লাগে তেনেহলে এই ফৰ্মত আছে ডাঙৰৰ পৰা সৰুলৈ পাৱাৰ হিচাপে আছে মানে খজুৱা আছে এটো ডাঙৰ পাৱাৰটো আগত তাৰ পিছত লাষ্টত সংখ্যা মানে দুইটা খজুৱা আছে বহুৱাই দিছো তাৰ পিছত হৰণ কেনেকুৱা কৰা হয় প্ৰথমটোৰে প্ৰথমটোক কাটা হয় কাটি পেলাই যেটো বাকি থাকিব এটোক ওপৰত বহুৱাম তাৰ পিছত এই দুইটাৰে ওপৰটোক পূৰণ কৰি তলত বহুৱাই মাইনাস কৰি দিম হৰণ হৈ যাব সোৱা কেনেকুৱা এতিয়া ইয়াতে এই প্ৰথমটো এটো আৰু ইয়াৰ প্ৰথমটো এটো এটোক কাটিম এটোৰে যেটো হৰণ কৰো এটো আমি ওপৰত লিখো x⁴ আৰু এটোৰে কৰিম এটো তলত বহুৱাম এতে সোৱা কাটি আছো x² মানে দুটা x এ ওপৰৰ 4টা x x⁴ মানে 4টা x ৰ দুটা কাটি দিব থাকিব কিটা দুটা থাকিব আৰু দুটাক আমি x² বুলি লিখো তেনেহলে যেটো বাকি থাকে এটো আমি কতনি বহুৱাও কটাকটি কৰাৰ পিছত ওপৰত নি বহুৱাও x² তাৰ পিছত কি কৰিম এই ওপৰত যেটো লাইছে এটুক এই দুইটাৰে পূৰণ কৰি প্লাই তলত নি বহুৱাম তেনেহলে পূৰণ কৰি আছো সোৱা x² আৰু x² মিলি প্লাই x⁴ হৈছে এতে এটোৰে মাইনাসে প্লাসে মাইনাস 27 আৰু x² মিলি প্লাই -27x² -27
এক্স স্কুৱেৰ এতিয়া ইয়াতে এটা কথা ছাত্ৰ ছাত্ৰীসকল পাৱাৰ মিলাই পেলাই বহুৱাব লাগে চোৱা মই স্কুৱেৰ থকাটোৰ তলত স্কুৱেৰ থকাটো বহুৱাইছোঁ পাৱাৰ 4 থকাটোৰ তলত পাৱাৰ 4 থকাটো বহুৱাইছোঁ এতিয়া যিখিনি বহিছে এইখিনিক আমি মাইনাছ কৰিম চোৱা মাইনাছ কেনেকুৱা কৰোঁ তলৰখিনিক উল্টা ধৰি পেলাই ওপৰখিনিক নহয় তলৰখিনিক উল্টা কেনেকুৱা ধৰোঁ প্লাছ থাকিলে মাইনাছ বুলি ধৰোঁ আৰু মাইনাছ থাকিলে প্লাছ বুলি ধৰোঁ এতিয়া এইটো মাইনাছ এক্স টু দি পাৱাৰ 4 এইটো প্লাছ এক্স টু দি পাৱাৰ 4 গ'ল ইয়াৰ তলত একো নাই মাইনাছ 2x³ যেনেকুৱা আছে তেনেকুৱা নামিল এতিয়া এইটো চোৱা এইটো মাইনাছৰ আছে মানে উল্টা ধৰিলেতো প্লাছ হ'ব প্লাছৰ 27টা এক্স স্কুৱেৰ ওপৰত মাইনাছৰ 26টা এক্স স্কুৱেৰ প্লাছৰ বেছি প্লাছ দিলোঁ 27টাৰ পৰা 26টা গ'লে এটা এক্স স্কুৱেৰ নামি যাব এতিয়া ইয়াৰ তলত একো নাই যেনেকুৱা আছে প্লাছৰ 54x মাইনাছৰ 27 যেনেকুৱা আছে তেনেকুৱা নামিছে এতিয়া চোৱা এইটো হৈছে বাকহে এইটো হৈছে বাকফল এবাৰ হৰণ হৈ গৈছে এতিয়া আকৌ হৰণ কৰিম সেম প্ৰসেছ ৰিপিট কৰিম সো যেতিয়ালৈকে ইয়াতকে এই ইয়াৰ প্ৰথমটোৰ পাৱাৰ সৰু নহয় তেতিয়ালৈকে আমি হৰণ কৰি থাকিম সো এতিয়ালৈকে পাৱাৰ ডাঙৰ আছে কৰিব লাগিব এইটো কৰিম যেটো কৰিম এইটো ওপৰত 2x³ আৰু যেটোৰে কৰিম এইটো তলত x² সো x² মানে দুটা x ওপৰত তিনটা x দুটা কাটি দিব থাকিব কিটা x এটা x থাকিব আৰু লগতটো আছে 2 থাকিব মানে 2x থাকিব যেটো থাকে এইটো নি আমি কত পাবো ওপৰত তেনেহলে এইটো হৈছে সোৱা এইটো মাইনাস 2x³ আছিল এইটো মাইনাসৰ আৰু যেটোৰে কাটিছো এইটো প্লাসৰ তেনেহলে প্লাসে মাইনাসে মিলি প্লাই মাইনাস চাইলো আকৌ এবাৰ ছাত্ৰছাত্ৰীসকল প্লাসে মাইনাসে মাইনাস x² দি x³ ৰ দুটা x কাটি দিলো এটা x থাকিল আৰু 2 থাকিল মানে -2x থাকিছে তেনেহলে -2x টো আমি ওপৰত বহুৱাইছো এতিয়া এই দুইটাৰ এইটুক পূৰণ কৰি প্লাই তলত নি বহুৱাম সোৱা প্লাসে মাইনাসে মাইনাস x² আৰু x³ আৰু লগতটো আছে 2x³ পাৱাৰ মিলাই পেলাই বহুৱাইছো এতিয়া এইটোৰে মাইনাসে মাইনাসে প্লাস 27 দুগুণ 54 হ'ব আৰু x আছে 54x তেনেহলে মাইনাস মাইনাসে প্লাস 54x ৰ তলত বহিব মানে সিঙ্গেল x টকাটোৰ তলত সিঙ্গেল x টকা পাৱাৰ মিলাই পেলাই বহুৱাইছো এতিয়া এই তলৰখিনিক আমি কি কৰিম মাইনাস কৰিম মাইনাস কেনেকুৱা কৰিম তলৰখিনি উল্টা ধৰি প্লাই আগত যেনেকুৱা ধৰিছিল মাইনাস থাকিলে প্লাস ধৰিম আৰু প্লাস থাকিলে মাইনাস ধৰিম তেনেহলে ছাত্ৰছাত্ৰীসকল এইটো প্লাসৰ 2x³ ওপৰত মাইনাসৰ 2x³ গল ইয়াৰ তলত একো নাই প্লাসৰ x² যেনেকুৱা আছে তেনেকুৱা নামিল এইটো চোৱা প্লাসৰ আছে মানে মাইনাসৰ উল্টা ধৰিলে মাইনাসৰ 54x ওপৰত প্লাসৰ 54x গল এইটো মাইনাসৰ 27 যেনেকুৱা আছে তেনেকুৱা নামি গল এতিয়া সো পাৱাৰ সমান আছে মানে এতিয়া লাষ্ট এবাৰ যাব তেনেহলে এইটো কাটিব লাগে এইটো ওপৰত লিখিছো যেটোৰে কাটিম এইটো তলত লিখি আছো x² ৰে সো x² ত কেইবাৰ গৈছে এবাৰ গৈছে এটো +1 নে -1 হ'ব চাই লোৱা যেটোৰে কাটিছো এইটো প্লাসৰ যেটো কাটিছো এইটো প্লাসৰ প্লাসে প্লাসে প্লাস মানে +1 এই হ'ব এতিয়া চোৱা এই যেটো ওলাইছে এই দুইটাৰ এইটুক পূৰণ কৰি নি প্লাই তলত বহুৱাম সব পূৰণ কৰি আছো প্লাসে প্লাসে প্লাস x² গুণ x² এতিয়া এইটোৰে মাইনাসে প্লাসে মাইনাস 27 গুণ 27 মাইনাস 27 এতিয়া চোৱা আমি মাইনাস কৰিম কেনেকুৱা তলৰখিনিক উল্টা ধৰি প্লাই সব তেনেকৈ কৰি আছো তেনেহলে এইটো প্লাস আছে মানে এইটো মাইনাসৰ এইটো মাইনাস আছে মানে এইটো প্লাসৰ তেনেহলে সো এইটো -x² + x² গল এইটো মাইনাস আছে মানে প্লাসৰ 27 মাইনাসৰ 27 গল এতিয়া বাকি থাকিল কি বাকহে 0 সকল এই শূন্য দুটাৰে মই এটা বহুপদ বনাইছো এইটো আৰু বহুপদ বনাই পেলাই এই বহুপদটো হৰণ কৰি দিছো ইয়াতে সো হৰণ কৰিছো হৰণ কৰাত কি হৈছে এই শূন্য দুটাৰ অংশটো উলাই গৈছে উলাই যোৱাত কি বাকি থাকিছে এইখিনি এই যিখিনি বাকি থাকিছে ইয়াৰ পৰা আমি বাকি শূন্য দুটা ওলাম এটো সোৱা দ্বিঘাত সমীকৰণ দেখি আছো এটো সবতকে ইজি পদ্ধতি হৈছে এটো সলভ কৰাৰ মধ্যপদ বিশ্লেষণ পদ্ধতি তেনেহলে এটো মধ্যপদ বিশ্লেষণ পদ্ধতিত ভাঙি প্লাই কৰিম তেনেহলে মই ইয়াতে কৰি আছো সমীকৰণটো লিখো x² - 2x + 1 এতিয়া সো মধ্যপদ বিশ্লেষণ পদ্ধতিত কৰি আছো এটা মধ্যপদ বিশ্লেষণ পদ্ধতিত কেনেকুৱা কৰো সোৱা ছাত্ৰছাত্ৰীসকল ইকুৱেলত 0 ৰাখিলে ভাল হয় সুবিধা হ'ব কেনেকুৱা হয় স্কয়াৰ থকাটো আৰু ধ্ৰুবক পদে হেল্প কৰে মিডলৰটো ভাঙাত সো কেনেকুৱা হেল্প কৰিব পূৰণ হৈ পেলাই তেনেহলে পূৰণ কৰো সো এটো প্লাসৰ ইয়াৰ আগতে কোনে মানে প্লাস হেতু প্লাস প্লাসে প্লাসে প্লাস হ'ব এতিয়া x² আৰু 1 পূৰণ কৰিলে কি হ'ব x² ৰেই হ'ব এতিয়া x² ক এনেদৰে ভাঙিব লাগিব যাতে পূৰণ কৰিলে প্লাসৰ এই x² হয় আৰু টোটাল কৰিলে মাইনাসৰ 2x হয় তেনেহলে ছাত্ৰছাত্ৰীসকল কেনেকুৱা ভাঙিম মই দেখিছো ছাত্ৰছাত্ৰীসকল দুটা x হিচাপে ভাঙিলে হৈ যাব দুটা x আৰু x x² হৈ যায় আৰু সো দুইটাক মই যদি মাইনাসৰ ৰাখো তেনেহলে কেনেকুৱা হ'ব সো মাইনাসে মাইনাসে প্লাস হৈ যাব x x² হৈ যাব হৈ গল আৰু টোটাল কৰিলে সো এইটো হ'ব মাইনাসৰ এটা x মিলি প্লাই মাইনাসৰ দুটা x হৈ গল নহয় এইটো মানে এনেকুৱা ৰাখিলে দুইটা সহায় পূৰণ কৰিলে এইটো হয় আৰু টোটাল কৰিলে সেইটো হয় মানে ইয়াকে আমি ৰিপ্লেস কৰিব পাৰিম
তেনেহ'লে চোৱা এইটো হেল্প কৰিছে যেনেকুৱা আছে তেনেকুৱা থাকিব আৰু এইটো ভাঙিছে ভাঙি পেলাই এইটো হৈছে -x আৰু -x তেনেহ'লে বহুৱাই দিওঁ -x আৰু -x আৰু এইটো হেল্প কৰিছিল এই দুটা পূৰণ হৈ হেল্প হৈছিল তেনেহ'লে এইটো যেনেকুৱা আছে +1 তেনেকুৱা থাকিব ইকুৱেলত থাকিল 0 এতিয়া কি কৰিব লাগে কমন ল'ব লাগে এই দুটাত কমন কি দেখি আছোঁ x এটা কমন দেখি আছোঁ ইয়াতে আছে দুটা x এটা x ওলাই গ'লে এটা x থাকিব তাৰপিছত মাইনাছ আছে ইয়াতে এটাই x আছিল যেটো ওলাই গ'ল থাকিল কি একো নাই মানে 1 তাৰপিছত মাইনাছ আছে মুখস্থ মাইনাছ বহুৱাই দিবা তাৰপিছত এই দুটাত কমন কি আছে একোৱে নাই একো নাথাকিলে 1 কমন থাকে তাৰপিছত ইয়াৰ পৰা চোৱা একো কমন যোৱা নাই 1 আছে তেনেহ'লে x ৰ x টো থাকি গ'ল নহয় আৰু চোৱা ইয়াতে কি চিন দিব লাগিব চোৱা এই -1 টো সোমালে আকৌ সেইটো পাব লাগে তেনেহ'লে সব সোমাই আছো মাইনাছে প্লাসে মাইনাস এক x গুণ x তাৰপিছত কি ৰাখিলে ইয়াতে প্লাস হ'ব চোৱা মাইনাছে প্লাস হ'ব তেনেহ'লে ইয়াতে মাইনাস দিব লাগিব 1 গুণ 1 হ'ব তেনেহ'লে ইয়াতে 1 দিব লাগিব ইকুৱেল 0 আৰু সব ব্ৰেকেটটো সেম হ'ব লাগে নহলে তোমালোকে ভাবিবা যে ওপৰত কৰবাত ভুল হৈ গৈছে এতিয়া চোৱা বাহিৰৰ দুটা মিলাই পেলাই এটা ব্ৰেকেট বনাবা x আৰু -1 আৰু এই দুটা সেম আছে যিকোনো এটা লৈ লবা x - 1 এতিয়া ছাত্ৰছাত্ৰীসকল এই দুটাৰ পৰা আমি বাকি শূন্য উলাই দিব পাৰিম সো এবাৰ x - 1 = 0 ৰাখিম x ৰাখি দিলু -1 হেইছিলত গলে +1 এতিয়া ইয়াৰ পৰা x - 1 = আকৌ 0 ৰাখিম সো এটো বেলেগ এটোৰ পৰা এটো উলাইছে আৰু এটোৰ পৰা এটো উলাই আছে x ৰাখি দিলু -1 হেইছিলত গলে +1 তেনেহলে ছাত্ৰছাত্ৰীসকল বাকি শূন্যবোৰ হৈছে 1 আৰু 1 দুইটা প্লাসৰ এই 1 তেনেহলে মই ইয়াতে লিখি দিও এতেকে বাকি শূন্যবোৰ হল 1 আৰু 1 সো আমাক কোৱেশ্চনে এইটো সমীকৰণ দি দিছিল আৰু দিপ্লাই কৈছে দুটা শূন্য হৈছে এই সমীকৰণৰ 3√3 আৰু -3√3 আমি বাকি শূন্য কেইটা উলাব লাগে তেনেহলে বাকি শূন্য কেইটা উলাইছো 1 আৰু 1 তেনেহলে ইয়াতে লিখি দিও সো ছাত্ৰছাত্ৰীসকল লিখি দিছো বাকি শূন্যবোৰ হল 1 আৰু 1 এতিয়া সো ইয়াতে 3 নম্বৰ পাৰ্টটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ